Hello everyone, Azir Pass News to us a Bikash Chetry before. Upon a Kazana, the Bikash Chetry new BMW bike low homolo right Korea, sir. Tar Mazote, the Tia Baxar Bully upon Thai Pai, Zikon Anon Mr. Sar or hometown hoy. Tar public demand for the Anon Mr. Sar, Ohomor Pora Talo go Manuk help for a Tarata Huru clip upon a lot of silo. बक्सर का वो बेटा है ठीक ना और बेटा का हम लोगों को तरफ से दबाव है और मांग है कि यहाँ पर आकर कम से कम हम लोगों को सेवा करें और आम जनता का सेवा करें ठीक ना তার পিছত তেও যেতিয়া বাইক লৈ অসম এন্ট্রি করে তাত এটা গুরুমদার দ্বারা গ্র্যান্ড ওয়েলকাম দিয়া হয় আপনি ফটোত দেখার দরে Next news to হৈছে ধৃতিমান কলিতাৰ বিষয়ে recently ধৃতিমানে QNA ভিডিঅ' এটা আপলোড কৰে তাত তেও প্ৰ্যাংক কৰোতে কোন কোন এক্টৰ এক্ট্ৰেছে মিছবিহেভ কৰিছে তাৰে দুজনী এক্ট্ৰেছৰ নাম লৈ আৰু তেও কেনেকৈ বিহেভ কৰিছে ক্লিপটো চাই লওক ফুল ভিডিঅ'টো ডেসক্রিপচনত থাকিব আছে কি জানেনে শুনি কুছিক যে আছে আপোনাকে মই ফটো নলগাও দিয়া তেলে ফটো লগালে কথাটো বেয়া হৈ যাব এনেকুৱা টাইপত তেও মানে কথাটো কৈছিল মই এটো সদায় বেয়া লাগে এটা যেতিয়া মোৰ কিবা এটা মানে হে হয় মই কেতিয়াবা ভাবোঁ কথাটো ইমান মানুহক মানে এনেকে ক'ব পাৰে নেকি বাস ঠিকবাৰ কথা কৈছোঁ মানে কি ক'ম একদিন আজি মানে আজি প্ৰায় দুই বছৰে হ'ল মই তোমাক প্ৰেংক কল কৰিছিলোঁ আমাৰ চেনেলত সেইটো প্ৰেংক কল নাই আপলোডে দিব নোৱাৰিলোঁ এনেকুৱাকৈ তেওঁ কৈছিল মানে কথাবিলাক যে এই কিবা কিবি মানে কিবা এটা অপৰাধ কৰি দিলোঁ মই প্ৰেংক কল কৰি কিনে তো এনেকুৱা মানে কৈছিল যে এনেকুৱা নকৰিবি এনেকুৱা নকৰিবি নেক্সট টাইম মই তোমাক কেমেৰা চাব বন্ধ কৰিলোঁ কথাও পাতিলে আকৌ কৈছে এইটো ৰেকৰ্ডিং আছে নেকি সেইটো আকৌ আপলোড দি ভিউজ নল'বি নেক্সট নিউজটো হৈছে সুমন বিদুৰভাইৰ বিষয়ে ৰিচেণ্টলি সুমনৰ কাৰখন এক্সিডেণ্ট হ'ল তাক লৈ তেওঁ ইনষ্টাগ্ৰাম ষ্টৰীত এটা পোষ্ট কৰে কেনেকৈ হ'ল এতিয়ালৈ গম পোৱা নাই হোপ তেওঁ যাতে ঠিকে আছে নেক্সট নিউজটো হৈছে অৰিৰণ শৰ্মাৰ বিষয়ে আমি লাষ্ট ভিডিঅ'ত কৈছিলোঁ যে অৰিৰণ শৰ্মাৰ নতুন ভিডিঅ' শ্বুট চলি আছে ফাইনেলি তেওঁৰ ভিডিঅ' 17 অক্টোবৰত ৰিলিজ হ'ব নেক্সট নিউজটো হৈছে অবুলো নমস্কাৰৰ বিষয়ে ফাইনেলি তেওঁলোকৰ দোকান ডেলিভাৰী হ'ল তাক লৈ এইটো ভিডিঅ' আপলোড কৰিছে চাই ল'ব নেক্সট নিউজটো হৈছে ৰংগাতাপু 1982 চিনেমাখনৰ বিষয়ে ফাইনেলি ইয়াৰ পোষ্টাৰ আউট হৈ গৈছে চিনেমাখন ৰিলিজ 24 নৱেম্বৰত হ'ব আপোনালোকৰ দেখাৰ দৰে কাষ্টবোৰ হৈছে আইমি গুঞ্জন ৰিম্পী কল্পনা বিবেক আলিস্মিতা আৰু বহুতো নেক্সট নিউজটো হৈছে উৰ্বশী দত্তেলাৰ বিষয়ে ভাৰত পাকিস্তানৰ মেটচৰ সময়ত উৰ্বশী দত্তেলাৰ 24 কেৰেট ফোনৰ আইফোন এটা হৰাই থাকে তাক লৈ তেওঁ টুইটাৰত এই কথাটো মেনশ্যন কৰে হোপ সোনকালে যাতে আইফোনটো পাই যায় এতিয়া আমি ক্ৰিকেট নিউজলৈ আহিছোঁ কালি অষ্ট্ৰেলিয়া শ্ৰীলংকাৰ মেটচত অষ্ট্ৰেলিয়াই তেওঁলোকৰ ফাৰ্ষ্ট বিজয় সাব্যস্ত কৰে তেওঁলোকে শ্ৰীলংকাত 5টা উইকেটত পৰাস্ত কৰে পইণ্ট টেবুলখন চালে ইণ্ডিয়া 5 নম্বৰত আছে তাৰপিছত নিউজিলেণ্ড ছাউথ আফ্ৰিকা আৰু পাকিস্তান অষ্ট্ৰেলিয়া আৰু শ্ৰীলংকা 8 আৰু 9 পজিশ্যনত আছে